Hello friends, mau musimnya, aja apa nol kor karena mau itu nonton video loe isu, aja video itu ada requested video ya, atau aja video itu mau apa nol kok, karena kok, kami hokolo sizeor, blouseor karena, karena kok kami paper cutting koriwa baru, itu mau aja apa nol kok dekam, berarti ke, eh video itu apa nol kok ya, gute blouseor gute kita sizeor ya, cuttingor bikin janiwa beri bo, berarti ke apa nol kok video itu kekhol kok halke sabo, atau ya te janiwa loge kotha kisman asse. গটিকে হে গুটেখিনি যদি আপোনালোকে ভালকে ভিডিওটো চাই বুজি লয় তেনহলে আপোনালোকৰ অতি সহজ হ'ব ব্লাউজৰ কাটিং কৰিবলৈ সো ফ্ৰেণ্ডছ এটা দেৰি নকৰি ভিডিওটোলৈ আগবাঢ়ি যাওঁ এইটো সক ফ্ৰেণ্ডছ আপোনালোকে ইয়াতে নিউজ পেপাৰ দেখিবলৈ পাইছে আৰু নিউজ পেপাৰটো এটো ডাবল ফোল্ড হৈ আছে এটো সক এটা ডাবল ফোল্ড হৈ আছে আৰু এতিয়া এই নিউজ পেপাৰটো আপোনালোকে কাটি লব লাগিব এটা কেনেকৈ কাটিব লাগিব হেতু মই আপোনালোকক দেখুৱাই দিছো এটো ওপেন এৰিয়াটো এনেকুৱাকে আছে So apunaloke enokoke ghurai lobo aru ghurai loi newspaper tu apunaloke meli rakhibo etu mo upor upor dekhuai disu apunalokok jete apunaloke buji pai bhalkoi etu sa moi jenokoke loisu henokoke apunaloke lobo tarse ei major ongkho tu jitu dekhise mane jitu phas hoi thake ei ongkho tu amar phas hoi thake gotike ei ongkho tu apunaloke mane kesire kati dui bhag kori lobo laibo aru ei karone dui bhag koribo laibo karon etu both side moi ate dekhuam এটো সক মই মাজৰ অংশটো কেছিৰে কাটি লৈছো আৰু আপোনালোকে মই জেনেওকে কাটিছো তেনেওকে আপোনালোকে কাটি লব কাটি লৈ এটো এটা অংশটো ৰাখি লব আৰু অইন এটা অংশ দি আমি ফ্ৰন্ট পাৰ্টটো আগতে বনাই লম ঠিক এতিয়া আপোনালোকে মাজত কাটিংটো কৰি লোৱাৰ পিছত এনেওকে ফোল্ড কৰি লব তো ফোল্ড কৰি উঠাৰ পিছত আপোনালোকে এনেওকে ঘূৰাই লব মই জেনেওকে দেখুৱাইছো তেনেওকে আপোনালোকে কৰিব তেতিয়া হলে আপোনালোকৰ কোনো ধৰণৰ প্ৰবলেম নহয় কাটিং কৰাৰ সময়ত আৰু জুকমাক লওঁতে কোনো ধৰণৰ খেলিমেলি নহয় ঠিক আছে আৰু যদি আপোনালোকৰ কনফিউজন আছে কেনেকৈ নো জুকমাক লৈ কাটিংটো কৰিব পাৰি মই আপোনালোকক কাপোৰতে দেখুৱাই দিব বিচাৰিছো এটো চাওক ইয়াতে জেনেকৈ মই ডাবল ফোল্ড কৰিম কাপোৰ এখন আপোনালোকে জেনেকৈ ডাবল ফোল্ড কৰিব এটো চাওক এনে ধৰণে আপোনালোকে এই পেপাৰখনটো ঠিক সেইদৰে আপোনালোকে ডাবল ফোল্ড কৰিব লাগিব বহুতৰে এটো কনফিউজন থাকে যে মোক কয় কেনেকৈ মানে ফোল্ড কৰিম বুজি পোৱা নাই সো এনেকৈ আপোনালোকে কৰিব লাগিব এটো চাওক এটো জেনেকৈ মই ফোল্ড কৰিছো মানে কাপোৰৰ দৰে এই পেপাৰখনক আপোনালোকে এনে ধৰণে ফোল্ড কৰিব লাগিব তেতিয়া আপোনালোকৰ কোনো ধৰণৰ প্ৰবলেম নহয় আৰু ইয়াতে মই কোনো ধৰণৰ কাটিং নেদেখাও কাপোৰত মই জাস্ট আপোনালোকক দেখুৱাই দিছো কেনেকৈ ফোল্ড কৰিব লাগে আৰু এইফালে চাও এটো ফোল্ড এৰিয়া হয় আৰু এইফালে পেপাৰখনৰ এই অংশটো আপোনালোকৰ ফোল্ড হৈ থাকিব লাগিব ঠিক আছে মানে সেম একেই থাকিব কেৱল আপোনালোকৰ মানে কাগজ আৰু কাপোৰৰ মাজতে ডিফাৰেন্স এইখিনি আৰু বেলেগ বাকী গোটেইখিনি একেই থাকিব এতিয়া মই আপোনালোকক এইটো ফ্ৰন্ট পাৰ্টৰ জোখমাখিনি দেখুৱাম আৰু কেনেকৈ ল'ব লাগে সেইটো গোটেইখিনি মই দেখুৱাম আপোনালোকক সো আপোনালোকে ভিডিঅটো চাই থাকিব প্ৰথমতে আপোনালোকে ডাবল ফোল্ড কৰি উঠাৰ পিছত এতিয়া প্ৰথমতে লেন্থৰ মেজাৰমেণ্টটো ল'ব লাগিব ইয়াতে মই লেন্থ ল'ম 12 গতিকে আপোনালোকে মই দেখুৱা ধৰণে যিমানখিনি দৈৰ্ঘ্য লাগে আপোনালোকৰ মই ইয়াতে 12 দাগ দিম কিছুমানৰ 13ও হয় 14ও হয় গতিকে আপোনালোকে নিজৰ মতে জোখমাকবোৰ লৈ ল'ব ঠিক আছে আৰু যদি আপোনালোকৰ জোখমাকত খেলিমেলি হয় তেনেহ'লে আপোনালোকে পুৰণা ব্লাউজৰ পৰাও জোখ ল'ব পাৰে তাৰে কাৰণে মই ভিডিঅ' দিছোঁ আপোনালোকে চাই ল'ব ঠিক আছে ইয়াতে মই 12ৰ দাগ দি লৈছোঁ আৰু তলৰখিনি এনেই থাকিব এইখিনি এক্সট্ৰা যিহেতু কাগজ অলপ কম আছে পেপাৰটো গতিকে সেইকাৰণে আপোনালোকে এনেকৈ ৰাখিব আচ্ছা ওপৰত আপোনালোকে কান্ধৰ কাৰণে ল'ব লাগিব 2.5 আৰু এইফালে ল'ব লাগিব আপোনালোকে 5.5 সো এনেকৈ আপোনালোকে মেজাৰমেণ্টটো লৈ ল'ব কান্ধৰ একেই থাকিব এইখিনি যিসকলে মোৰ আগৰ ভিডিঅ'বোৰ চাইছে তেওঁলোকে গম পাব ব্লাউজ কাটিঙৰ ভিডিঅ'বোৰত মই কি কেনেকৈ দেখুৱাইছোঁ আৰু এইফালে হ'ব আমাৰ আৰ্ম হ'ল আমাৰ 6 এইটো প্ৰত্যেক চাইজতে একেই থাকিব 6ই থাকিব এইটো শ্বল্ডাৰ আৰু আৰ্ম হ'ল একেই থাকিব তাৰপিছত আপোনালোকে এতিয়া ল'ব লাগিব মানে ফ্ৰণ্ট নেকৰ জোখটো ফ্ৰণ্ট নেকটো ইয়াতে মই 5.5 ল'ম গতিকে আপোনালোকে ইয়াতে যিমান যিখিনি লাগে আপোনালোকে ল'ব পাৰিব মানে প্ৰায় 5.5 ল'লে নৰ্মেল জোখতে হৈ যায় এইটো গতিকে 5.5 ল'ব পাৰে একো প্ৰব্লেম নহয় তাৰপিছত এতিয়া মই চেষ্টৰ মেজাৰমেণ্ট ল'ম কিন্তু চেষ্টৰ মেজাৰমেণ্ট লোৱাৰ আগতে মই মাৰ্জিনবোৰ টানি দিব বিচাৰিছোঁ যাতে আপোনালোকৰ বুজাত কোনো ধৰণৰ অসুবিধা নহয় কোনো ধৰণৰ যাতে খেলিমেলি নহয় সেইটোৰ কাৰণে মই আগতে মাৰ্জিনবোৰ টানি দেখুৱাব বিচাৰিছোঁ আপোনালোকক ইয়াতে মোৰ মাৰ্জিনটো মই টানি লৈছোঁ আৰু মাৰ্জিনবোৰ টানোতে সদায় আপোনালোকে স্কেল পাত ব্যৱহাৰ কৰিব আৰু স্কেল সদায় চিধাকৈ ল'ব বেকাতেৰা নকৰিব নহ'লে জোখমাকবোৰ বেকাতেৰা হৈ থাকিব তাৰপিছত এনেধৰণে কান্ধৰ পৰা মাৰ্জিনটো টানাৰ পিছত এইটো ফ্ৰণ্ট নেকৰ ফালে চিধাকৈ মাৰ্জিনটো টানি দিব এনেকুৱাকৈ মাৰ্জিনটো টানি দিব তাৰপিছত এতিয়া মই চেষ্টৰ মেজাৰমেণ্ট ল'ম
এইটো মই 34 সাইজৰ দেখুৱাম আপোনালোকক আৰু বাকিখিনি সাইজৰো মই কৈ দিম আপোনালোকক কেনেগা লব লাগিব জুকটো ইয়াতে মই এটা জাস্ট আপোনালোকক 34 ৰ কাৰণে দেখুৱাই আছো 34 মেজাৰমেণ্টৰ কাৰণে মানে 34 সাইজৰ ব্লাউজৰ কাৰণে সারি ভাগৰ এক অংক কৰিব লাগিব তাৰ কাৰণে আপোনালোকে জুক দিব লাগিব 8.5 ঠিক আছে ইয়াতে মই 8.5 ৰ দাগ দি লৈছো এইটো সব 8.5 ৰ মই দাগ দিছো আৰু বাকি যিখিনি ৰৈ গ'ল আমাৰ পিছৰ ফালে এখিনি আমাৰ এক্সট্ৰা হ'ব সো এখিনি আৰু মই কাটাকাটি নকৰো কাৰণ পেপাৰ এনে কম আছে সো হেতৰ গানে এটো এনে কৈ থাকিব মানে এটো এক্সট্ৰা ধৰা হ'ব তাৰপিছত এতিয়া আপোনালোক মই চেষ্টৰ মেজাৰমেণ্ট লোৱাৰ পিছত এটা মই মার্জিনটো টানি দিম সিধা কৈ Margin to tanam mor hoye geche etia moi tolor phaleo jitu ami 12 dag disilu tateo moi margin to tanilom aru ei margin bor khoda apnaloge sidha koi tanibo tar se 12 tolo jekhine mane kagoj dekhise apnaloge etu extra te dhora hobo so ekhine aru katibo nalage etu ene koi thakibo etia moi phale gute khine margin tanilisu tar bisod etia moi apnalokok dekhuam kenawake ki koribo lage ei sider khine extra hoy thakibo ekhine tar bisod etia আপোনালোকে জুক লব লাগিব বেল্টৰ কাৰণে এই যেটো প্ৰথম মার্জিনটো দেখা পাইছে আপোনালোকে তলৰ ফালে যেটো মার্জিনটো আছে হেইটোৰ পৰা আপোনালোকে 3 অট মার্জিনটো 3 অট আপোনালোকে মেজাৰমেণ্ট ৰাখিব মানে টেপডাল ৰাখিব তাৰ পিছত ওপৰৰ ফালে দাগ দি লব আৰু এই ফালে আপোনালোকে লব লাগিব 2.5 যদি আপোনালোকে 2 লব বিচাৰে তেনেহলে লব পাৰে 2.5 লৈছো মই 2.5 ললেও একো প্ৰবলেম নহয় আপোনালোকৰ itu apnalogor nijo pasondor kotha kiman loi moi eta 2.5 pe loisu gotike enoake margin tu tani lobo 2.5 aro 3 tu mila enoake margin tu tani lobo tar bisod etia ami chestor jitu plate thake tare karone ami eta juk lobo laibo hetur karone moi ate lom jehetu itu 34 hoy gotike 34 r karone moi ate 5 r dag di loisu aro etu prottektu size r karone olop belek belek hoy juk magbur gotike hetu moi apnalogok kom etia kiman কোড মানে কোনটো জুখত কিমানকে আমি লব লাগিব আৰু ওপৰৰ পৰা 5 অট ডাক দি লব ঠিক আছে এই পইণ্ট আৰু এই পইণ্ট আপোনালোকে মিলাই লব লাগিব একেলগে আৰু এইটো আমাৰ হ'ব ব্লাউজৰ যেটো প্লেট আমি কাটো হেইটো আৰু কিছ মানে কটৰি বুলিও কয় সো এটো কটৰি ধৰা হ'ব এটো কটৰি ব্লাউজৰ হয় গতিকে এটো আমাৰ কটৰি জুখটো লোৱা হৈ গৈছে এতিয়া আমি আম হলৰ কাৰণে আতে জুখ লব লাগিব তাৰ কাৰণে আমি আম হলৰ লম 1 ইঞ্চি এতে 1 ইঞ্চি মই ডাক দি লৈছো তাৰ পিছত এটো ফ্রন্টৰ ফালে আপোনালোকে লব লাগিব 1/2 ইঞ্চি মানে 1 ইঞ্চিৰ আধাটো 1/2 ইঞ্চি লব লাগিব 1/2 ইঞ্চি ডাকটো দি লব 1/2 ইঞ্চি ডাকটো দিয়াৰ পিছত আপোনালোকে ইয়াৰে পৰা আপোনালোকে শেপ এটা দিব লাগিব যেহেতু এটো কাটিং কৰিব লাগিব আমি এটো গানে আমি ইয়াতে শেপটো দি লৈছো তাৰ পিছত এই ফালে আপোনালোকে আম হলৰ ফালে শেপটো দি লব লাগিব এনে ধৰণে আপোনালোকে শেপটো দি লব এইটো চাও আৰু শেপ দিব যদি কিবা অসুবিধা হৈছে তেনহলে মোৰ এটা ভিডিও আছে আপোনালোকে এই ভিডিওটো চাব পাৰে ঠিক আছে সো চাই লব এটা চাওক মই এটো যেটো চেষ্টৰ প্লেট আছে হেটোৰ বিষয়ে মই অলপ কব বিচাৰিছো আৰু সকলোবোৰ জুকমাহৰ কাৰণে কেনেকৈ আপোনালোকে এই বস্তুটো মিলাব লাগিব চেষ্টৰ জুকটো হেটো মই কব বিচাৰিছো ইফালে চাওক এই যেটো মই মার্জিনটো টানিছো মানে 5 লৈছো মই যেহেতু এটো 34 হয় গটিকে যদি আপোনালোকক 32 লাগে তেনহলে আপোনালোকে 8 অট মার্কিং কৰিব লাগিব ঠিক আছে ইয়াতে মই জেনে ককে 8.5 অট কৰিছো আপোনালোকে 8 অট কৰিব লাগিব 32 হলে আৰু 34 হলে তো মই আপোনালোকক দেখুৱাইছো 8.5 লব লাগিব তাৰ পিছত 36 যদি হয় তেনহলে আপোনা লব লাগিব 9 অট আৰু 38 হলে 9.5 আৰু 40 সাইজ যদি লাগে তেনহলে আপোনালোকে মানে 10 লব লাগিব ঠিক আছে এই মার্জিনটো 10 লব লাগিব আৰু এই যেটো চেষ্টৰ প্লেট দেখিছে আপোনালোকে চেষ্টৰ প্লেটটো আপোনালোকে 32 ৰ পৰা মানে 30 32 34 হিখিনিৰ কাৰণে আপোনালোকে 4.5 লব পাৰে আৰু 35 ৰ পৰা 38 লৈকে আপোনালোকে 5 লব পাৰে তাৰছত 38 ৰ লৈকে 5 লব লাগিব তাৰছত 40 ৰ পৰা যদি 41 42
বা 44 হেনক যদি সাইজ থাকে তেনে হলে আপোনালোকে 6 লব পাৰিব ঠিক আছে সো ইয়াতে মই আপোনালোক কৈ দিছো যাতে আপোনাৰ কোনো ধৰণৰ কনফিউজন না থাকে এতিয়া যেহেতু আমাৰ গুটিখিনি জুখমাক লোৱা হৈ গৈছে গটিকে এতিয়া আমি কাটিংটো কৰিব লাগিব এতিয়া মই আপোনালোক কাটিংটো কৰি দেখুৱাই আছো কেনেহকে আমি কাটিংটো কৰিব লাগে কাটিং আমাৰ অলৰেডি হৈ গৈছে আপোনালোকে দেখিছে এতিয়া সব মই ইয়াতে কেটামান কথা আপোনালোক কব বিচাৰিছো ইয়াতে যেটো ডাবল ফোল্ড হৈ আছে গটিকে দুইটা সাইডৰ কাৰণে আমাৰ লেফট আৰু ৰাইট সাইড দুইটাৰ কাৰণে আমাৰ ইয়াতে হৈ গৈছে কাটিংটো আৰু চেষ্টটো দুটায়ে আছে ইয়াতে সব প্ৰত্যেকটো পাৰ্টে দুটা দুটা কৈ আছে লেফট আৰু ৰাইট সাইডৰ কাৰণে সো এখিনি আমাৰ গুটিখিনি হৈ গৈছে এনেকৈ আপোনালোকে কাটিংটো কৰি লব তাৰছ কাটিংটো কৰি উঠাৰ পিছত আপোনালোকে ইয়াতে এটা কথা মন কৰিব লাগিব আপোনালোকে এই যেটো দেখিছে চেষ্টৰ প্লেটটো এই প্লেটটো কিন্তু আপোনালোকে যেতিয়া কাপোৰত কাটিংটো কৰিব কাপোৰত কাটিংটো কৰিলে কিন্তু এই জুকটো লৈ আপোনালোকে কেতিয়াও কাটিংটো নকৰিব এই ভুলটো আপোনালোকে কেতিয়াও নকৰিব বহুতে এনেকৈ কৰিছে মোক কৈছে বহুতে সো হেতুৰ কাৰণে মই কৈছো আপোনালোকে এই ভুলটো কেতিয়াও নকৰিব যেতিয়া আপোনালোকে এনে ধৰণে মানে ইয়াৰে পৰা জুক লৈ ডাইৰেক্ট কাটিংটো কৰে তেতিয়া কিন্তু আপোনালোকে কাপোৰটো মিলাব নোৱাৰিব কাপোৰটো নষ্ট হৈ যায় সো হেতুৰ কাৰণে বেলেগকে আমি জুক লব লাগিব হেতু মই আপোনালোকক দেখুৱাম পিছত ইয়াৰে ওপৰত মই এক্সট্ৰাকে ভিডিও বনাম তাতে মই আপোনালোকক দেখুৱাই দিম ঠিক আছে দুটা পাৰ্টত কাটিছিলোঁ গতিকে এনে এটা পাৰ্টটো আমি কাটি লৈ এতিয়া নেক্সট পাৰ্ট যিটো আছে হেতু হয় সো এটো আপোনালোকে ডাবল ফোল্ড কৰি লব এটো সা এনে ধৰণে আপোনালোকে ডাবল ফোল্ড কৰিব তাৰ পিছত এনেকুৱাকে ঘূৰাই লব পেপাৰটো যিটো আপোনালোকৰ ওপেন এৰিয়া আছে হেতু ফ্রন্ট মানে সন্মুখৰ ফালে ৰাখিব আৰু ফোল্ড এৰিয়াটো আপোনালোকে এটো সাইডে ৰাখিব তাৰ পিছত আপোনালোকে মেজাৰমেন্ট লব লাগিব মেজাৰমেন্টটো একেই হয় গুটেখিনি প্ৰায় একেই দুই এটা অলপ চেঞ্জ কৰিব লাগিব হেতু মই কৈ দিম এটো সক ইয়াতে 12 লৈছিলোঁ যেহেতু ফাস্টৰটোত আমি ইয়াতে 12 লব লাগিব লেন্থটো তাৰপিছত এটা ছোল্ডাৰ 5.5 আৰু 2.5 আছিলে গতিকে এইটো লৈ লৈছোঁ এইটো একেই থাকিব তাৰপিছত এতিয়া আমি ল'ব লাগিব আৰ্মহোল 6 আছিলে গতিকে আমি ইয়াতেও বেক চাইডত 6 ল'ব লাগিব এইটো হৈ গ'ল তাৰপিছত এতিয়া আমি ল'ম বেক নেক এতিয়া বেক নেকটো মই ইয়াতে ল'ম 6.5 যদি আপোনালোকে বেছি ডিপ ল'ব বিচাৰে তেনেহ'লে 7-8 বা হায়েষ্ট 9লৈকে ল'ব পাৰে তাতকৈ বেছি আৰু ডিপ কৰিব নোৱাৰি গতিকে আপোনালোকৰ নিজৰ পচন্দ অনুযায়ী আপোনালোকে 7-8-9ৰ ভিতৰত ল'ব পাৰে ঠিক আছে এতিয়া মই মাৰ্জিনটো টানি দিম তলৰ ফালে যিটো আমাৰ 12ত মাৰ্কিং কৰিছিলোঁ তাতে মই মাৰ্জিনটো টানি ল'ম চিধাকৈ এতিয়া আমি চেষ্টৰ মেজাৰমেণ্টটো কৰিব লাগিব ফ্ৰণ্ট চাইডত যিমানখিনি লৈছিলে চেষ্টৰ মেজাৰমেণ্ট সিমানে হ'ব বেক চাইডতো এইটো চেঞ্জ নহয় এইটো চাওক ইয়াতে মই 8.5 লৈছোঁ যিহেতু আমাৰ 34 হয় গতিকে 34ৰ চাৰি ভাগত এক অংশ কৰিলে 8.5 হয় আৰু ফ্ৰণ্ট চাইডতো আমি 8.5 লৈছোঁ বাকী যিখিনি এক্সট্ৰা ৰৈ গ'ল সেইখিনি আমি এক্সট্ৰাত ধৰিম এইটো চাওক মাৰ্জিনৰ ইটো পাৰি যিখিনি আছে সেইখিনি এক্সট্ৰাত ধৰাব তাৰপিছত এইটো আৰ্মহোলত এটা শ্বেপ দিম সেইটোৰ কাৰণে আমি ল'ম 1.5 মানে 1.5 ইঞ্চি প্ৰথমটোত আমি লৈছিলোঁ ফ্ৰণ্টত 1 ইঞ্চি কিন্তু বেক চাইডত আমি 1.5 ইঞ্চি ল'ব লাগিব আৰু নেক লাইনটোৰ কাৰণে চেম থাকিব 1/2 ইঞ্চি একেই হ'ব এতিয়া আমি শ্বেপটো দি ল'ম শ্বেপটো দিয়াত যদি কাৰোবাৰ অসুবিধা হয় তেনেহ'লে মই এটা ভিডিঅ' দিছোঁ আপোনালোকে এই ভিডিঅ'টো চাই ল'ব পাৰিব ঠিক আছে ইয়াতে মই ধুনীয়াকৈ দেখুৱাই দিছোঁ কেনেকৈ শ্বেপটো ল'ব লাগে যদি কাৰোবাৰ খেলিমেলি হয় এই ভিডিঅ'টো চাই ল'ব তাৰপিছত এতিয়া যিহেতু আমাৰ বেক চাইডত পিঠিৰ ফালে এটা বিটৰ চিলাই পৰে চ' সেইটোৰ কাৰণে এটা মই জোখ ল'ম সেইটোৰ কাৰণে আপোনালোকে টেপডাল ৰাখিব এইটো চাওক য'ত ফ'ল্ড কৰিছে এইখিনিত ৰাখি তাৰে পৰা 3 ইঞ্চি দাগটো দিব
পথালিকে 3 ইঞ্চি দিব তার পিছত দিঘল কই আপোনালোকে 3 ইঞ্চি দিব পারে নতুবা 1 ইঞ্চিও দিব পারে মই এতে 1 ইঞ্চি ডাকটো দিলাম দিঘল কই 1 ইঞ্চি হব এটো মানে 2.5 ডাকটো দিব লাগিব এটো সব এনে ককে আপোনালোকে মার্জিন টানি লব সিধা কই এটো বোথ সাইডতে হব পিঠিৰ দুটা সাইডতে হব লেফট আৰু রাইট সাইডৰ কাৰণে সো এখিনি আমাৰ গুটিখিনি হৈ গ'ল এটা আমি কাটিংটো কৰিব লাগিব আৰু এইখিনি এক্সট্ৰা ধৰা হ'ব সো এখিনি আমি কাটিব নালাগে এডভান্স ব্লাউজৰ যেটো পেপাৰ কাটিং আছিলে এটো বেক সাইড আৰু ইফালে আছে ফ্ৰন্ট সাইডটো গটিকে দুটা সাইড মই কাটি আপোনালোকক দেখুৱাই দিছো গটিকে আপোনালোকে মই দেখুৱা ধৰণে এনেকৈ জুখমাক লৈ কাটিংবোৰ কৰিব আৰু ইয়াত এটাই জুখ দেখুৱা নাই বাকি কিটা জুখু কেনেকৈ লব লাগে হেতু মই দেখুৱাই দিছো গটিখিনি একেই থাকিব কেৱল চেষ্টৰ মেজাৰমেণ্টটো বেলেগ হ'ব গটিকে হেমতে আপোনালোকে জুখমাকবোৰ লব আৰু এইটো মই আপোনাক বারে বারে আপোনালোকক বারে বারে কৈছো যে এটো বেলেগকে আমি জুখমাক লৈ কাটিব লাগিব তাৰ কাৰণে মই এক্সট্ৰাকে ভিডিও বনাম মই দি দিম তাতে ভালকৈ দেখুৱাই দিম আপোনালোকক আগতে এটা ভিডিও দিয়া গৈছে কিন্তু বহুতৰে মানে বুজাৰ অসুবিধা হৈ আছে বুলি কৈছে সো হেতুৰ কাৰণে মই আপোনালোকক বেলেগকে আৰু এটা ভিডিও মই অতি হুনকালে বনাই দিম গটিকে এইটো আপোনালোকে জুখমাক লওঁতে কাটিংটো নকৰিবা এক্সট্ৰাকে জুখমাক লব লাগিব হেতু মই দেখুৱাম আপোনালোকক অতি হুনকালে সো ফ্ৰেণ্ডছ আজি ভিডিওটোত মই দেখুৱাবলগে এখিনি আছিলে কাটিংটো যদি আপোনালোকে কাপোৰত চাব বিচাৰে তেনেহলে এইকেইটা ভিডিও দি দিছোঁ মই আপোনালোকে চাব পাৰিব সো এই ভিডিওকেইটা চাই ল'ব যিসকলে কাপোৰত কাটিং কৰাটো চাব বিচাৰিছে চাইজ অনুসৰি দিয়া আছে চাই ল'ব ঠিক আছে সো ফ্ৰেণ্ডছ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আহিম আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিলোঁ ধন্যবাদ